অন্ধকারত ডুব গৈছে গুৱাহাটীৰ বিজুলী ভৱন। জুইৰ লেলিখান শিখাই সাৰখাৰ কৰিলে বিজুলী ভৱন। অগ্নিকাণ্ডৰ বাবে বন্ধ হৈ গল বিজুলী ভৱনৰ কামকাজ। শুকুৰবাৰৰ বিয়লিৰ সেই ভয়ংকৰ ঘটনাৰ প্ৰায় বিশটা ঘণ্টা সময় উকলি গৈছে আৰু এই মুহূৰ্তলৈ বিজুলী ভৱনত এক প্ৰকাৰ বিদ্যুৎ সংযোগ কৰিব পৰা এক ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হোৱা নাই, যাৰ ফলত এই মুহূৰ্তত এন্ধাৰত ডুব গৈছে সমগ্ৰ বিজুলী ভৱন। আৰু দ্বিতীয় মহলাত জুইৰ সূত্ৰপাতৰ ঘটনাৰ পিছতে এই মুহূৰ্তত প্ৰায় ষষ্ঠ মহলালৈ প্ৰতিটো কাৰ্যালয়ৰ কোঠাৰ ভিতৰতে বন্ধ হৈ পৰিছে কাম কাজ। এই ভয়ংকৰ পৰিস্থিতি আছিল শুকুৰবাৰৰ আৰু এয়া এটা দিনৰ পিছৰ। অইন দিনৰ দৰে আজি ব্যস্ততাময় এইটো বিজুলী ভৱনত। ভয়ানক জুয়ে কালৰূপ ধাৰণ কৰা অভিশপ্ত শুকুৰবাৰৰ দিনটোৰ পিছত আজি নিমাওমা পৰিস্থিতি ৰাজ্যৰ বিদ্যুৎ বিভাগৰ মূল কাৰ্যালয়টোত দুই নম্বৰত লাগিছিলে। দুই নম্বৰত প্ৰথমে সৰু জুই আছে, এইটো নোহোৱালৈ চেষ্টা কৰিছিলে, কিন্তু চেষ্টা বিফলে ফায়াৰ ব্ৰিগেড মাতিছে আৰু মানুহবোৰক তললৈকে নামি আহিব দিছে। একোতো ক্ষয় ক্ষতি মানে মানুহৰ ক্ষয় ক্ষতি হোৱা নাই, কিন্তু ডকুমেণ্টছ কিছু জ্বলিলে। জ্বলি চাই হ'ল এপিডিচিএলৰ বাণিজ্য বিভাগৰ বহু নথি পত্ৰ। জুইত জ্বলি গ'ল বহু বিষয়া কৰ্মচাৰীৰ চকী মেজ। এইটো বিজুলী ভৱনৰে দ্বিতীয় মহলাত সূত্ৰপাত হোৱা জুই নিমিষতে সম্প্ৰসাৰিত হৈছিল পঞ্চমৰ পৰা ষষ্ঠ মহলালৈ। বিয়লি এই হাহাকাৰময় পৰিস্থিতিৰে মোকামিলা বিজুলী ভৱনৰ বিষয়া কৰ্মচাৰীৰ। 23খনকৈ বাহন হাইড্ৰলিক গাড়ীৰে নিশালৈ জুই নিৰ্বাপন। ভয়ংকৰ অগ্নিকাণ্ডৰ বুজ ল'লে শক্তিমন্ত্ৰী নন্দিতা গাৰ্লচাই। পিছে এদিনলৈ শক্তিহীন হৈ থাকিল খুদ বিজুলী ভৱন। আজি কাৰ্যালয়ত নাই পৰ্যাপ্ত বিষয়া কৰ্মচাৰী। প্ৰায় 400 লোকৰ উপস্থিতিত জীপাল হৈ থকা বিজুলী ভৱনৰ আজি এই পৰিস্থিতি। অগ্নিকাণ্ডত আহত হ'ল অগ্নি নিৰ্বাপক সংগঠক উৎপল দাস নামৰ এজন। গুৱাহাটীৰ ব্যস্ত পল্টন বজাৰত থকা এপিডিচিএলৰ এইটো মুখ্য কাৰ্যালয়ত ঘটি যোৱা এই ভয়ংকৰ অগ্নিকাণ্ডত লোকচান হ'ল বহু গুৰুত্বপূৰ্ণ সামগ্ৰী। এই ঘটনাৰ এতিয়া বিভাগীয় তদন্তৰ দায়িত্বৰ ভাৰ পাৱাৰ গ্ৰিডৰ হাতত। পিছে কি ওলাব এই কাণ্ডৰ চূড়ান্ত প্ৰতিবেদনত? কেনেকৈ জুই লাগিল এইটো শক্তি বিভাগৰ বিজুলী ভৱনত? এনেবোৰ প্ৰশ্নৰ উত্তৰৰ বাবে এতিয়া বাট চাইছে সকলোৱে। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।